কোনোবা তৃতীয় পক্ষ জড়িত আছে যেন লাগে। এনেই সাধারণ এটা মানুহে এনেকে আমার ভাইটিয়ে হোক এনেকে এটা মানুহে মারিব নোৱাৰে কেতিয়াও। মৃতদেহটো চাইটো কোনো কব নোৱাৰে, জ্বলি একেবাৰে শেষেই হৈ গ'ল। যিকেইটা বস্তু যাবতীয় তার সেন্ডেল জোৰ হোক, টর্চ লাইটটো, আমার কাপোৰকেইটা আমি দেখা পাইছিলোঁ। কিন্তু দুটা দিন পিছতে তাতে CID দলে বা ফরেন্সিকৰ দলে বেল্ট এটা উদ্ধার করলে, যেটা বেল্ট জাহাঙ্গীৰ এটা ওলাইছে বুলি কৈছে। সেইটো হয়তো কাপোৰৰ তলত কবাত থাকিব পাৰে, আমি দেখা নাপালো। সুনীল গগৈৰ কাপোৰৰ মাজত জাহাঙ্গীৰৰ বেল্টৰ টুকুৰা টুকুৰা আহিল, ভাবিছিলে নে কিবা কথাটো? সেইটো পাছত আমিতো গম নাপাওঁ, আমি দেখা নাপালো সেইবিলাক বস্তু। কিবা যদি পাই যায়, ক্লু পায় কিবা এটা, তেতিয়া এৰেষ্ট কৰিব পাৰে। আমি মই কেনেকে কম এতিয়া। এতিয়া পুখুৰী কেইটা হঠাৎ আজি সিঁচিবলগীয়া হৈছে, কিয় কি কাৰণে এইটো ধৰণৰ এটা ঘটনা ঘটিলে? ছিন্দমুণ্ড বিচাৰিয়ে প্ৰকৃততে পানী সিঁচা হৈছে। মোৰতো ধাৰণা মতে জীয়াই থকা নাই যেনেই লাগে, কাৰণ তৃতীয় পক্ষই তাকো মাৰি পেলাইছেগৈ, ক'ৰবাত নি হ'লেও মাৰিছেগৈ, তেনেকুৱা যেনেই মোৰ ডাউট হয়। কোনোবা তৃতীয় পক্ষ জড়িত আছে যেন লাগে। এনেই সাধাৰণ এটা মানুহে এনেকৈ আমাৰ ভাইটিয়ে হওক এনেকৈ এটা মানুহে মাৰিব নোৱাৰে কেতিয়াও। মৃতদেহটো চাইটো কোনো ক'ব নোৱাৰে, জ্বলি একেবাৰে শেষেই হৈ গ'ল। যিকেইটা বস্তু যাবতীয় তাৰ চেণ্ডেল জোৰ হওক, টৰ্চ লাইটটো, আমাৰ কাপোৰকেইটা আমি দেখা পাইছিলোঁ। কিন্তু দুটা দিন পিছতে তাতে CID দলে বা ফরেন্সিকৰ দলে বেল্ট এটা উদ্ধার করলে, যেটা বেল্ট জাহাঙ্গীৰ এটা ওলাইছে বুলি কৈছে। সেইটো হয়তো কাপোৰৰ তলত কবাত থাকিব পাৰে, আমি দেখা নাপালো। সুনীল গগৈৰ কাপোৰৰ মাজত জাহাঙ্গীৰৰ বেল্টৰ টুকুৰা টুকুৰা আহিল, ভাবিছিলে নে কিবা কথাটো? সেইটো পাছত আমিতো গম নাপাওঁ, আমি দেখা নাপালো সেইবিলাক বস্তু। কিবা যদি পাই যায়, ক্লু পায় কিবা এটা, তেতিয়া এৰেষ্ট কৰিব পাৰে, আমি মই কেনেকে কম এতিয়া। এতিয়া পুখুৰী কেইটা হঠাৎ আজি সিঁচিবলগীয়া হৈছে, কিয় কি কাৰণে এইটো ধৰণৰ এটা ঘটনা ঘটিলে? ছিন্দমুণ্ড বিচাৰিয়ে প্ৰকৃততে পানী সিঁচা হৈছে। মোৰতো ধাৰণা মতে জীয়াই থকা নাই যেনেই লাগে, কাৰণ তৃতীয় পক্ষই তাকো মাৰি পেলাইছেগৈ, ক'ৰবাত নি হ'লেও মাৰিছেগৈ, তেনেকুৱা যেনেই মোৰ ডাউট হয়।